নমস্কাৰ বিজনেছ নৰ্থ ইষ্টলৈ মই দৰ্শন আবৰাই স্বাগতম জনাইছোঁ আৰু প্ৰতিজন দৰ্শককে কাতি বিহুৰ শুভেচ্ছা জনাইছোঁ। ফাঁচী বজাৰত জনতাৰ ভিৰ, দোকানত পূৰ্বতকৈ হ্ৰাস পাইছে গ্ৰাহকৰ সংখ্যা। দুৰ্গা পূজা সমাগত, মাজত মাথো কেইটামান দিন বাকী। ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল, ব্যস্ত হৈ পৰিছে পূজা কমিটিসকল। মহানগৰীৰ ব্যস্ত ব্যৱসায়িক ঠাই ফাঁচী বজাৰতো দেখা গৈছে জনতাৰ ভিৰ। যুৱক যুৱতীৰ পৰা বৃদ্ধলৈকে সকলো গৈছে ফাঁচী বজাৰৰ পৰা পূজাৰ সামগ্ৰী কিনিবলৈ। বিজনেছ নৰ্থ ইষ্টৰ এক প্ৰতিবেদন অনুসৰি পূৰ্বতকৈ হ্ৰাস পাইছে বিক্ৰীৰ হাৰ। কোভিড মহামাৰীৰ পাছত যেন ক্ৰমাৎ হ্ৰাস পাইছে ফাঁচী বজাৰৰ সেই উদ্যম। যোৱা বছৰৰ তুলনাত এই বছৰ প্ৰায় 40% বিক্ৰী হ্ৰাস পাইছে। আমি জানিবলৈ বিচাৰিছিলোঁ কিয় এনে হৈছে। তাৰ উত্তৰ আছিল বিশেষকৈ অনলাইন শ্বপিং। ব্যৱসায় সেনেকুৱা আগৰ নিচিনাটো নাই, এতিয়া চব অনলাইনে বেপাৰ চব অনলাইনতে চলে। এতিয়া বাকী আপোনাৰ তাৰে পাছত যিবিলাক আপোনাৰ অনলাইনত নলয় তাৰে পাছত কাষ্টমাৰবিলাক আহি আছে। বিশেষকৈ কোভিডৰ পিছৰ পৰা প্ৰায় মানুহে অনলাইনত কিনাত বেছি গুৰুত্ব দিয়া হ'ল বুলি এক প্ৰকাৰে অভিযোগ উত্থাপন কৰিছে ব্যৱসায়ীসকলে। তেওঁলোকে কয় যে যদিও তেওঁলোকৰ দোকানবোৰত কিনিবলৈ জনতা আহে, তথাপি অনলাইনৰ দামৰ লগত তুলনা কৰে গ্ৰাহকসকলে। বহুত এফেক্ট পৰিছে আমাৰ। চবেই আহিকালি কয় যে অনলাইনৰ পৰা ল'ম, অনলাইনৰ পৰা ল'ম, এইটো অনলাইনত ইমানত পায়, আমাৰ ইয়াতে বেছি, এনেকৈ কয় আৰু কাষ্টমাৰে। যাৰ বাবে বিবুদ্ধিত পৰিছে এতিয়া দোকানীসকল, ফলত ক্ৰমাৎ কমি আহিছে গ্ৰাহকৰ সংখ্যা, বিক্ৰীৰ সংখ্যা। লগতে প্ৰায়সকল গ্ৰাহকে অভিযোগ কৰিছে যে পূৰ্বতকৈ সকলো বস্তুৰ দাম প্ৰায় 30% বৃদ্ধি হৈছে। দাম বৃদ্ধিয়ে মাধমাৰ খুজাইছে এক প্ৰকাৰৰ গ্ৰাহকসকলক। লগতে পূৰ্বতকৈ দোকানৰ সংখ্যা বৃদ্ধি হোৱাৰ বাবেও ক্ষতিগ্ৰস্ত হৈছে দোকানীসকল। কিছু কিছু দোকানীয়ে অভিযোগ উত্থাপন কৰিছে যে মহানগৰীত চলি থকা ফ্লাইঅভাৰৰ নিৰ্মাণৰ বাবে সৃষ্টি হোৱা যানজঁটৰ বাবেও প্ৰায়বোৰ গ্ৰাহকে ওচৰৰ দোকানবোৰত গৈ বজাৰ কৰে। তাৰ মাজতো কিন্তু ম্লান পৰা নাই ফাঁচী বজাৰৰ গৰিমা। লাভ লোকচানৰ মাজতো উৎসৱ পাৰ্বণ বুলি ক'লেই যেন গ্ৰাহকৰ প্ৰথম পচন্দ ফাঁচী বজাৰ। আমি ফাঁচী বজাৰৰ এক প্ৰতিবেদন বিজনেছ নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ। আগবাঢ়িছে পৰৱৰ্তী বাতৰিলৈ। লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ পৰিচালনাৰ দায়িত্বত থকা গুৱাহাটী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ লিমিটেডে ভৱিষ্যতৰ অভিলাষী পৰিকল্পনাৰে দ্বিতীয় বৰ্ষপূৰ্তি উদযাপন কৰে। উত্তৰ পূব ভাৰতৰ প্ৰকৃত প্ৰৱেশদ্বাৰ আৰু দক্ষিণ পূব এছিয়াৰ দেশসমূহৰ বাবে এক গুৰুত্বপূৰ্ণ চেনেল হিচাপে নিজকে প্ৰতিষ্ঠা কৰাৰ অভিযানত আগবাঢ়িছে GIAL। বিজনেছ নৰ্থ ইষ্টৰ সৈতে হোৱা এক সাক্ষাৎকাৰত মুখ্য বিমানবন্দৰ বিষয়া উৎপল বৰুৱাই বিগত দুবছৰত GIALৰ সাফল্য আৰু বিমানবন্দৰৰ ৰূপান্তৰৰ বাবে তেওঁলোকৰ দৃষ্টিভংগীৰ বিষয়ে অৱগত কৰে। GIALৰ পৰিচালনালৈ পৰিৱৰ্তন ঘটিছিল 2021 চনৰ 8 অক্টোবৰত। বৰুৱাই কেইবাটাও তাৎক্ষণিক প্ৰত্যাহ্বানৰ ওপৰত আলোকপাত কৰে, যেনে ৰানৱেৰ ওপৰৰ নিম্নভূমি অঞ্চলসমূহৰ সমাধান, যিয়ে চৰাইক আকৰ্ষণ কৰিছিল আৰু সুৰক্ষাৰ বিপদৰ সৃষ্টি কৰিছিল। বিমান সুৰক্ষাৰ মানদণ্ড পূৰণ কৰিবলৈ GIALে এই অঞ্চলসমূহ পূৰণ কৰিবলগীয়া হৈছিল, যাৰ বাবে মাটি খননৰ যথেষ্ট প্ৰচেষ্টাৰ জড়িত হৈও আছিল। ইয়াৰ উপৰিও GIALে বিমানবন্দৰৰ ইনষ্ট্ৰুমেণ্ট লেণ্ডিং ব্যৱস্থাৰ উন্নতি সাধন কৰিছিল, যাৰ ফলত লেণ্ডিঙৰ বাবে প্ৰয়োজনীয় দৃশ্যমানতা হ্ৰাস পাইছিল, শেষত সুৰক্ষাও বৃদ্ধি পাইছিল। বিশেষকৈ উত্তৰ পূবৰ ভূখণ্ডই উপস্থাপন কৰা প্ৰাকৃতিক বাধাসমূহৰ প্ৰতি লক্ষ্য ৰাখি অঞ্চলটোৰ বিমান পৰিবহণৰ সম্ভাৱনাক লৈ GIAL অত্যন্ত উৎসাহী। বিশ্বৰ গড় 3.4% তুলনাত 20% অতিক্ৰম কৰা বিমানবন্দৰটোৰ আকৰ্ষণীয় বৃদ্ধিৰ হাৰে GIALৰ হাব আৰু স্পক মডেলৰ দৃষ্টিভংগীক প্ৰেৰণা দিয়ে। সংস্থাটোৱে দৃশ্যমানতাৰ প্ৰয়োজনীয়তাৰ দৰে প্ৰত্যাহ্বানসমূহ মোকাবিলা কৰাৰ পৰিকল্পনা কৰিছে আৰু তাৰকা আৰু বাজেট হোটেলৰ সৈতে সম্প্ৰসাৰণ কৰাৰ পৰিকল্পনা কৰিছে। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত GIALৰ লক্ষ্য হৈছে চৰকাৰৰ এক ইষ্ট পলিচিৰ সৈতে মিল ৰাখি দক্ষিণ এছিয়াৰ দেশসমূহলৈ যোৱা ভ্ৰমণকাৰীসকলৰ বাবে সময় আৰু খৰচ কমোৱা। ইয়াৰ উপৰিও GIALে অসম চৰকাৰৰ সৈতে সহযোগিতা কৰি মাল পৰিবহণ বৃদ্ধি, উৰ্বৰ ভূমিৰ ব্যৱহাৰ আৰু কৃষিজাত সামগ্ৰী বিশ্ব মানদণ্ডৰ উৎপাদন বৃদ্ধি কৰিছে। তদুপৰি উত্তৰ পূৰ্বাঞ্চলৰ পৰ্যটনক আকৰ্ষণ কৰাৰ বাবে GIALে অৰুণাচল প্ৰদেশ আৰু মেঘালয়ৰ দৰে ৰাজ্যৰ সৈতে সক্ৰিয়ভাৱে কাম কৰি আছে বুলিও উৎপল বৰুৱাই মন্তব্য কৰে।
জিআইএলৰ এই প্ৰচেছ থাই উল্লেখযোগ্য অৰ্থনৈতিক প্ৰভাৱ পেলাব বুলি আশা কৰা হৈছে বিমানবন্দৰত ব্যয় কৰা প্ৰতি $100 অৰ্থ হৈছে অঞ্চলটোত $325 উপাৰ্জন কৰা হ'ব আৰু বিমানবন্দৰটোত প্ৰতি 100টা চাকৰিৰ বিপৰীতে 610টা চাকৰিৰ সৃষ্টি হ'ব জিআইএলে বিমানবন্দৰটোৰ 5খন গেটৰ পৰা 7খনলৈ সম্প্ৰসাৰণ কৰিছে দিগন্তত আৰু 4খন গেট আছে নতুন যথেষ্ট ডাঙৰ টাৰ্মিনেল নিৰ্মাণে এক উল্লেখযোগ্য পৰিবহণ চিহ্নিত কৰিব য'ত 10খন দলং থাকিব আৰু বছৰি 34 লাখ যাত্ৰীক ৰখা হ'ব অৱশ্যে বিমানবন্দৰটোৱে ইতিমধ্যে এবছৰত 52 লাখ যাত্ৰীক সেৱা আগবঢ়াইছে যিয়ে সম্প্ৰসাৰণৰ জৰুৰী হোৱাৰ ইংগিত দিয়ে বৰ্তমানৰ টাৰ্মিনেলটোত প্ৰতি ঘণ্টাত মাত্ৰ 450জন যাত্ৰীৰ ক্ষমতা আছে আনহাতে শীৰ্ষ সময়ত 1500ৰো অধিক যাত্ৰী দেখা যায় জিআইএলে 2024 চনৰ জুলাই মাহৰ ভিতৰত ছফ্ট লঞ্চৰ পৰিকল্পনা কৰিছে 2025 চনৰ জানুৱাৰী মাহৰ ভিতৰত নতুন টাৰ্মিনেললৈ সম্পূৰ্ণ স্থানান্তৰ হোৱাৰো পূৰ্ণ সম্ভাৱনা আছে জিআইএলে সংযোগ বৃদ্ধি কৰাৰ লগে লগে যাত্ৰীৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে বৰ্তমান এই বিমানবন্দৰটোৱে 34টা গন্তব্যস্থানত সেৱা আগবঢ়ায় উত্তৰ পূবৰ ভিতৰত অধিক প্ৰত্যক্ষ পথ স্থাপন আৰু সংযোগ বৃদ্ধিৰো প্ৰচেষ্টা আগবঢ়ায় বুলি মন্তব্য কৰে উৎপল বৰুৱাই বেংককৰ দৰে গন্তব্যস্থানলৈ পোনপটীয়াকৈ বিমান সেৱাৰ জৰিয়তে আন্তঃৰাষ্ট্ৰীয় যাত্ৰীসকল লাভৱান হ'ব মালবাহী সামগ্ৰীৰ সন্দৰ্ভতো শেহতীয়াকৈ ঘৰুৱা মালবাহী অভিযান আৰম্ভ হৈছে বুলিও তেওঁ মন্তব্য কৰে জিআইএলৰ লক্ষ্য হৈছে আন্তঃৰাষ্ট্ৰীয় মালবাহী সামগ্ৰীৰ চাহিদা পূৰণ কৰিবলৈ মালবাহী আন্তঃগাঁথনি বিকশিত কৰা বিশেষকৈ নষ্ট হ'ব পৰা সামগ্ৰীৰ বাবে এই কাম কৰা জিআইএলে স্থানীয় নিয়োগৰ ওপৰত গুৰুত্ব আৰোপ কৰে সম্ভৱ হ'লে উত্তৰ পূব অঞ্চলৰ পৰাও নিযুক্তি দিয়ে প্ৰায় 300খন অন ৰোল কৰ্মচাৰী থকা সংস্থাটোৱে স্থানীয় ঠিকাদাৰৰ সৈতে সহযোগিতা কৰি উত্তৰ পূবৰ সাংস্কৃতিক বৈচিত্ৰক প্ৰতিফলিত কৰা পৰিৱেশৰ সৃষ্টি কৰে প্ৰায় 5000 কৰ্মচাৰী অন ৰোল আৰু অফ ৰোল বিভিন্ন শ্বিফ্টত বিমানবন্দৰৰ পৰিচালনাতো অৰিহণা যোগায় বুলি মন্তব্য কৰে উৎপল বৰুৱাই ইয়াৰ লগে লগে বিজনেছ নৰ্থ ইষ্টৰ পৰা মই দৰ্শনা বৰা বিদায় লৈছোঁ পৰৱৰ্তী বাতৰিৰ বাবে আপোনালোকে চাই থাকিব বিজনেছ নৰ্থ ইষ্ট Thank you.